NPS অর্থাৎ ন্যাশনাল পেনশন সিস্টেম, এই ন্যাশনাল পেনশন সিস্টেমক OPSলৈ পৰিৱৰ্তন কৰাৰ বাবে অৰ্থাৎ ওল্ড পেনশন সিস্টেমলৈ পৰিৱৰ্তন কৰাৰ বাবে আমাৰ সমগ্ৰ অসমতে তাৰ লগতে সমগ্ৰ ভাৰতবৰ্ষকে ইমান প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰাৰ পাছতো আজিলৈকে অৰ্থাৎ মাত্ৰ কেইখনমান ৰাজ্য যেনে হিমাচল প্ৰদেশ, ছত্তীশগড়, ৰাজস্থান, ঝাৰখণ্ড আৰু পাঞ্জাব এই 5খনমান ৰাজ্যৰ বাহিৰে আন সকলো ৰাজ্যতে এতিয়ালৈ OPSলৈ পৰিৱৰ্তন কৰাৰ বাবে কোনো ধৰণৰ ভাল পদক্ষেপ লোৱা নাই। তেনেহ'লে আজিৰ এই ভিডিঅ'টোত আপোনালোকলৈ দেখাবলৈ যত্ন কৰিম যে আজি 1 অক্টোবৰ দিনাখন সমগ্ৰ ভাৰতবৰ্ষৰ অৰ্থাৎ এই 5খন ৰাজ্যৰ বাহিৰে আন সকলো ৰাজ্যৰ পৰা দিল্লী চলোৱা অৰ্থাৎ NPSক OPSলৈ পৰিৱৰ্তন কৰাৰ বাবে যি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে সেই প্ৰতিবাদী কাৰ্যসূচীৰ কিছুমান দৃশ্য আপোনালোকক দেখাব বিচাৰিছোঁ। তো ছাত্ৰসকল আপোনালোকে নিশ্চয় স্ক্ৰীনত দেখা পাইছে যে আজি দিল্লীৰ ৰামলীলা ময়দানত যে আমাৰ সমগ্ৰ NPS কৰ্মচাৰীসকল NPSক OPSলৈ পৰিৱৰ্তন কৰাৰ বাবে যি পেঞ্চন শৃংখলাত মহাৰেলী নামৰ যি কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু এই কাৰ্যসূচীৰ দৃশ্যসমূহ আপোনালোকে নিশ্চয় স্ক্ৰীনত দেখা পাইছে আৰু আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে সকলো NPS কৰ্মীয়ে এই ভিডিঅ'টো পায় আৰু তেওঁলোকে সকলোৱে সজাগ হৈ যায়। তো আশা কৰিছোঁ যে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু সকলোৱে যাতে NPS কৰ্মী সজাগ হয় আৰু আমাৰ চৰকাৰক ওচৰত আমি দাবী জনাব পাৰোঁ আমাৰ চৰকাৰে যাতে আমাৰ অতি শীঘ্ৰে আমাৰ OPS সিস্টেমটো পুনৰ উভতাই দিয়ে। ধন্যবাদ সকলোকে।